এই গুড মৰ্ণিং গুড মৰ্ণিং, উঠিব লাগে আৰু এতিয়া যাব লাগে আৰু এতিয়া চাওক, আজি বাইক চাৰ্ভিচিং কৰিব লাগিব, সোনকালে যাব লাগিব, গোট গৰম ঠাণ্ডাই ঠাণ্ডাই অলপ কৰিব লাগিব, তাৰপিছত আহিব লাগিব, আকৌ দোকান খুলিব লাগিব, কাম কৰিব লাগিব। গেৰেজত আহিছোঁ, গেৰেজত মানে পালচাৰ আপোনাৰ চেণ্ডেল বেয়া হৈছে, চেঞ্চ পকেটটো, তো চেঞ্চ কৰিম বুলি আহিছোঁ। এই মানুহজনে ঠিক কৰি দিব বাইকখন, চেঞ্চ পকেটটো লৈ আহিলোঁ 1770 ল'লে। এয়া বাইকখন খুলি আছে মেকানিকে, তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক, বাইকখন কেনেকৈ খুলে আৰু চেইন কেনেকৈ থাকে, গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাব চাই মাৰ্কবিলাক খুলি আছে, আপোনাৰ গোটেই চকাটো খুলিব লাগিব, খোলাৰ পিছত গোটেই চেইনডাল চাফা তাফা কৰি চেইনডাল লগাব লগাই দিব, আপোনালোকে চাই থাকক। জাষ্ট চাওক বাইকখনে মাত্ৰ অকণমান চেইনডাল খুলি আছোঁ, তো আপোনাৰ অকণমান চেইনটো লগোৱাৰ কাৰণে কিমান মেকানিকবিলাকক ধন্যবাদ দিব লাগিব, ইমানটো জানে, গতিকে এইবিলাক সিহঁতৰ বিশ্বকৰ্মা হয় হাতৰ বিদ্যা, গতিকে আপুনি মই জানিব লাগে, সেইকাৰণে ভিডিঅ'টো বনালোঁ, চবে চাওক আৰু অকণমান কিবা এটা শিকি লওক। আৰু মানে কি, আপোনালোকে এইখন গেৰেজত আহিব, এইখন গেৰেজত বহুত কম পইচা আৰু কামবিলাক বহুত নিয়াৰিকৈ চাফাকৈ একদম ধুনীয়াকৈ কৰে, গতিকে আপোনালোকে কেতিয়াবা আহিলে, এইটো আপোনাৰ চিভিল ৰোডৰ পৰা ছেকেণ্ড বাইলেণ্ডত আছে এইখন গেৰেজ, তো আপোনালোকে আহক, ইয়াতেই ভাল কৰিব, পালচাৰ বুলি নহয় যিকোনো বাইক ইয়াতে ভাল কৰে, গতিকে এইবিলাক খুলি আছে চাওক, এইখিনি কৰি কিমান লেতেৰা আছে চাওক, এতিয়া এইবিলাক খুলিব, চকাটো খুলিব, একদম ধুনীয়াকৈ ইয়াতে মানে বাইকখন বনায়, একদম বঢ়িয়াকৈ, আপোনালোকে চাওকচোন বাৰু, মই দেখাই আছোঁ সম্পূৰ্ণৰূপে। মই মানে এদিন গৈছিলোঁ, মোৰ লগৰ এজনে বাইক বনাই আছিলে, তো তাক লগ কৰিবৰ কাৰণে ইয়াতে আহিছিলোঁ, তো মই সুধিলোঁ, সোধোতে ক'লে যে ইয়াতে চব বাইকৰে মানে মেৰামতি কৰা হয়, গতিকে আপুনি আহিলে ইয়াতে আহিব, যিয়ে নহওক অলপ হ'লে কমত পাই যাব, আপুনি বেলেগত য'ত কৰে তাতকৈ আপুনি 50 টকা বা 20-30 টকা হ'লে কমত পাব। এইখন চাওক বাইকখন খুলি আছে, চাফা কৰি আছে, তাৰপিছত আকৌ চাকাটো খুলিবই আছে, খুলি পিলে তাৰপিছত চেইনডাল লগাব, গতিকে আপোনালোকৰ মানে ভিডিঅ'টো শ্বেয়াৰ কৰি দিলোঁ, অকণমান নাজানিলে কিছুমানে গম পাই যাব ক'ত কি বস্তু থাকে বাইকত। এয়া বাইকখন খুলি আছে, খুলিলে অকণমান তাৰপিছত এইবিলাক লেতেৰাবিলাক ওলাই আছে, এইবিলাক চাওক কিমান লেতেৰা, লেতেৰা হাত চাত লেতেৰা গৈছে, তলত পৰি আছে গেদাবোৰ, এইবিলাক কিমান দিনৰ পৰা চেন কিয় বেয়া নহ'ব তুলিবলৈ, পালচাৰ বাইকখন চলে, বহুত ভালে চলে, কিন্তু চাওক আপোনালোকে আজিলৈকে চেনৰ প্ৰব্লেমটো ইহঁতে চল্ভ কৰা নাই, চেইনডাল কমচে কম কিবা এটা ছিষ্টেম কৰি দিয়ক, যেনেকৈ বেলেগ বাইক আছে, কিন্তু চেইনটো ইমান প্ৰব্লেম নাই, কিন্তু চলাই ভাল লাগে, গাড়ীখন হেভি, কিন্তু ডাবল ডিছ আছে 150, আগৰ 180 মডেলৰে হয়, কিন্তু আপোনাৰ চলাই দিলে ভাল লাগে, চলাই লোকেশ্যন এইটো জেগাটোৰ এৰিয়া ব্যস্ত ৰাস মানে ৰাস্তাৰ একদম কাষতে হয়, এইটো ৰাস্তা আপোনাৰ এই পালচাৰ বাইকবিলাক বাজাজৰ বাইকবিলাকত চাৰ্ভিচিং কৰে, তাতে তাৰে ওচৰতে এইখন গেৰেজ হয়, ইয়াতে মানুহ এখনৰ পিছত এখন বাইক আহি আছে, কিন্তু আপোনাৰ মোৰ বাইকখন নিয়াৰ লগে লগে মানে চাই আছে, কৰ্মচাৰী আছে বহুত আছে, হেল্পাৰ বহুত আছে, এয়া চকাটো খুলি আছে, চকা খুলিব আৰু তাৰপিছত চকাটো খুলি আকৌ নতুন চেইন লগাওঁতে অকণমান টাইম লাগিব, ভাবিছিলোঁ মানে 10-15 মিনিটৰ কাম, মানে চেইনডাল খুলিলে আৰু লগালে কিমান কাম আছে, এতিয়া চকাটো খুলিবই পৰা নাই, তেতিয়াৰ পৰা খুলি আছে, কিমান কাম থাকে চাগে সিহঁতৰ, পইচা এনেই নলয়, যিখিনি পইচা লয় সেইটো প্ৰাপ্য পইচা হয়, গতিকে সিহঁতক দিবই লাগিব, সেইখিনি চাওক আকৌ বহুত নিয়াৰিকৈ একদম মানে ধুনীয়া, একদম মানে একদম সাৱধানে কামবিলাক কৰি থাকে, মোৰ বুলি নহয় এটা আপোনালোকৰো তেনেকুৱা কৰিব, গতিকে ইহঁতে মানে বহুত ভালকৈ কৰে আৰু মুঠতে এইখন গেৰেজত, মোৰ ভাল লাগিল কামবিলাক, ইয়াৰ চকাটো খুলি দিলে চাওক মোৰ বাইক মানে পিছটো আৰু খুলি দিলে, ইয়াৰ চকাটো খুলিলে আকৌ এতিয়া এইটো ঘূৰণীয়া এইটো কাটা কাটা এইটো সেইটো খুলিব, এইডালো চেঞ্জ হৈ যাব, একেলগে একেলগে এটা চাইডতে আছে গোটেইখিনি বস্তু, তাৰপিছত অকণমান চাফা কৰিব, চাফা কৰাৰ পিছত আৰু আপোনাৰ চেইনডাল লগাবৰ কাৰণে
হৈ যাব। আমি দেরি হল, বেশি দেরিও হওয়া নাই, তথাপি অকমান কাম আছে, কামখিনি করবো।